নমস্কাৰ এমুটা আহি পৰিছে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আজি হৈছে 17 ফেব্ৰুৱাৰী বৃহস্পতিবাৰ অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতো আহিছে এনেকুৱা খবৰ মনেতো সবৰ কাৰণে চেনেলটো ছাবস্ক্রাইব কৰক Rahul Gandhi বিৰুদ্ধে অপমানজনক মন্তব্য কৰি বিপদৰ সন্মুখীন হৈছে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মা হেহতিয়াকৈ ডক্টৰ শর্মা বিৰুদ্ধে এটা গুছৰ ৰুজু কৰা হৈছে হায়দৰাবাদত আৰক্ষী মুখ্যমন্ত্ৰী বিৰুদ্ধে গুছৰ ৰুজু কৰিছে তেলেঙ্গানা প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি ৰেৱানাথ ৰেড্ডীৰ অভিযোগৰ আধাৰত গুছৰ ৰুজু কৰা হৈছে ৰাহুলৰ বিৰুদ্ধে ভাৰতীয় দণ্ডবিধিৰ 504 আৰু 505 2 নং ধাৰাৰ অধীনত ৰুজু হৈছে গুছৰ হায়দৰাবাদৰ জুবিলি হিলছ আৰক্ষী চকীত এই গোচৰ ৰুজু কৰিছে আৰক্ষীয়ে যোৱা সোমবাৰে জুবিলি হিলছ আৰক্ষী থানাত হিমন্তৰ বিৰুদ্ধে অভিযোগ দাখিল কৰিছিল ৰেড্ডীয়ে এই গোচৰ ৰুজু কৰি তেওঁ হিমন্ত বিশ্ব শৰ্মাক তাৎক্ষণিকভাৱে গ্ৰেপ্তাৰ কৰাৰ দাবী কৰিছিল বিশ্ববাসীলৈ আহিলে এক ডাঙৰ সকাহৰ খবৰ ৰাছিয়া আৰু ইউক্ৰেইনৰ মাজত যুদ্ধৰ আশংকাই দীঘলীয়া সময় ধৰি সমগ্ৰ বিশ্বকে উদ্বিগ্ন কৰি ৰখাৰ পাছত বুধবাৰে ৰাছিয়াই ইউক্ৰেইন সীমান্তৰ পৰা সৈন্য বাহিনী প্ৰত্যাহাৰ কৰাৰ কথা ঘোষণা কৰিছে মস্কো অধিকৃত ক্ৰিমিয়াত সামৰিক কষ্টত সামৰি ৰাছিয়ান সৈন্য বাহিনীৰ জোৱানসকলে এতিয়া নিজ নিজ শিবিৰলৈ উভতিবলৈ আৰম্ভ কৰিছে মস্কোৰ ফালৰ পৰা এই ঘোষণাই তৃতীয় বিশ্বযুদ্ধৰ দৰে ভয়াৱহ সংকটৰ পৰা সম্ভাৱনা কিছু হ'লেও প্ৰশমিত কৰিলে সীমান্তত লক্ষাধিক সেনাৰ সমাৱেশ ঘটাই যুদ্ধ সদৃশ পৰিস্থিতি সৃষ্টি কৰা ৰাছিয়াই হঠাতে এনেদৰে সৈন্য প্ৰত্যাহাৰ কৰাটো লক্ষণীয় বিষয় হৈ পৰিছে আন্তঃৰাষ্ট্ৰীয় মহলৰ হেঁচাৰ বাবে এই পদক্ষেপ দেশখনে গ্ৰহণ কৰা বুলি ধাৰণা কৰা হৈছে মালভোগ চেনিচম্পা বা জাহাজী নহয় বজাৰলৈ আহিছে এবিধ বিশেষ ফল এই কলবিধক লৈ এতিয়া মানুহৰ মাজত অন্তহীন কৌতূহলে বিৰাজ কৰা দেখিবলৈ পোৱা গৈছে কলথোকৰ আকাৰো বিশাল সেয়েহে সামাজিক মাধ্যমত কলৰ থোকটো বাহুবলী কল নামেৰেই চৰ্চিত হৈ পৰিছে 60 কিলোগ্ৰাম ওজনৰ আৰু 7 ফুট দীঘল কলৰ থোকটো সামাজিক মাধ্যমত ভাইৰেল হৈ পৰিছে অন্ধ্ৰপ্ৰদেশৰ পূব গোদাৱৰীৰ কুট্টাপল্লী মণ্ডলৰ ৱাক্কাটিপ্পা গাঁৱত অনালা সুদৰ্শন নামৰ এগৰাকী ব্যক্তিয়ে কলগছৰ খেতি কৰিছিল সুদৰ্শনৰ খেতিপথাৰতে আৱিষ্কাৰ হয় এই বৃহৎ আকাৰৰ কলৰ থোকটো বলিং কৰিব পাৰিলেই দেশৰ হৈ খেলাৰ সুবৰ্ণ সুযোগ বয়সৰ কোনো বাধা নাই কেৱল এটাই চৰ্ত কৰিব লাগিব ভাল বলিং সম্প্ৰতি বিচিচিআই 10 জন পুৰুষ আৰু মহিলা বলাৰৰ সৈতে চুক্তি স্বাক্ষৰ কৰিব চুক্তি স্বাক্ষৰ হ'ব বেংগালুৰুৰ ৰাষ্ট্ৰীয় ক্ৰিকেট একাডেমীৰ সৈতে চুক্তিবদ্ধ বলাৰসকলক ৰাষ্ট্ৰীয় ক্ৰিকেট একাডেমীত দিয়া হ'ব প্ৰশিক্ষণ জ্যেষ্ঠ আৰু কনিষ্ঠ নিৰ্বাচকসকলৰ উপৰিও ৰাষ্ট্ৰীয় ক্ৰিকেট একাডেমীৰ মুৰব্বী VVS লক্ষ্মণ আৰু বলিং প্ৰশিক্ষক ট্ৰয় কুলিয়ে পৰিকল্পনা ৰূপায়ণৰ দায়িত্ব থাকিব দুটা দলত বিভক্ত হৈ তেওঁলোকে প্ৰতিভা বিচাৰি দেশৰ বিভিন্ন প্ৰান্তত ঘূৰি ফুৰিব প্ৰতিভাশালী বলাৰসকলৰ নাম ৰাষ্ট্ৰীয় ক্ৰিকেট একাডেমীলৈ মনোনীত কৰা হ'ব বয়স 17 হওক বা 26 বলিং দক্ষতাৰ ওপৰত বিবেচনা কৰিয়েই লোৱা হ'ব সিদ্ধান্ত বাছনি হোৱা প্ৰতিগৰাকী খেলুৱৈ প্ৰশিক্ষণৰ দায়িত্ব গ্ৰহণ কৰিব NCA খেলৰ অনুশীলনৰ বাবেও ব্যৱস্থা গ্ৰহণ কৰা হ'ব 10 জনীয়া পুৰুষ আৰু মহিলা বলাৰৰ এটা দলো সাজু ৰখা হ'ব BCCI প্ৰতিভাশালী বলাৰসকলৰ সৈতে চুক্তিৰ পৰিমাণ ঘোষণা কৰা নাই বিশেষ সূত্ৰ অনুসৰি বাৰ্ষিক চুক্তি 50 লাখ টকালৈ হ'ব পাৰে বিচিত্ৰ বিশ্বৰ বিচিত্ৰ প্ৰাণী আফ্ৰিকাৰ চিকাদা নামৰ এটা প্ৰজাতিৰ মাখি নিজৰ জীৱনকালৰ 17 বছৰ কাল শুই থাকে 17 বছৰ শুই মাত্ৰ 2 সপ্তাহৰ বাবে সাৰে থাকে আৰু সেই সময়ছোৱাতেই প্ৰজনন প্ৰক্ৰিয়া সমাপ্ত কৰি মৃত্যুবৰণ কৰে আল্লাহু আকবৰ ধ্বনিৰে পুনৰ উত্তাল হৈছে ৰাজপথ হিজাবৰ বুৰখা পিন্ধা ছাত্ৰীক বিদ্যালয়ত প্ৰৱেশত বাধা দিয়া হৈছে ইয়াৰ পিছতে আল্লাহু আকবৰ ধ্বনিৰে ৰাজপথ কঁপাইছে হিজাব পিন্ধা ছাত্ৰীয়ে
আদালতৰ নিৰ্দেশৰ পিছত সকলো ধৰণৰ ধৰ্মীয় পোছাক নিষিদ্ধ হৈছে শিক্ষানুষ্ঠানত। ছাত্ৰসকলে হিজাব পিন্ধি শ্ৰেণীকোঠাত প্ৰৱেশৰ দাবী তুলিছে। আমাৰতো কেইবাটাও দৃশ্য আছে, প্ৰথমটো দৃশ্য দেখুৱাইছো আপোনালোকক। দ্বিতীয়টো দৃশ্য দেখুৱাইছো। দৃশ্য কর্ণাটকৰ দুইটা দৃশ্য যদি একেলগে দেখুৱাব পাৰোঁ। এইসকল ছাত্ৰীয়ে হিজাব আৰু বোৰখা পিন্ধি বিদ্যালয়লৈ আহিছিল, কিন্তু তেওঁলোকৰ বিদ্যালয়ৰ প্ৰৱেশত প্ৰৱেশ কৰিবলৈ দিয়া নহ'ল, কাৰণ আদালতৰ নিৰ্দেশ আছিল। আৰু ইয়াৰ পিছতে উই ৱান জাষ্টিছ আৰু আল্লাহু আকবৰ ধ্বনিৰে ৰাজপথতে প্ৰতিবাদ কৰে এইসকল হিজাব পিন্ধা ছাত্ৰী। Amen.